আনিছোঁ আৰু খাই লওঁ চাহ আৰু এইয়া পিঠা দি চাহ কঁখা ওচৰৰ ফুলৰে সেই দিছিলে এয়া এইটো পুতুলি পিঠা বুলি কয় নাৰিকল দিয়া দি থৈ গ'ল ৰাতি হয় বহুতো চাউলৰ লগতে খাম এতিয়া খাই যাওঁ ঠিক নহ'ল এনেকুৱা হোটেলী পিঠা খোৱা নাছিলোঁ আৰু আজি ৰাতিপুৱা খুৰিদৰে দি থৈ গ'ল ভালেই পালোঁ চাহৰ লগত খাই আছোঁ সেইটো কাৰণে আৰু ভালদৰে বনাব নাজানো আমাৰ আপৰা আঁতৰ হ'লে এইটো পিঠা নবনাই খুব কম বনাই যদিও নাজানো আমি কিন্তু আগতে ঘৰত বনোৱা নাছিলোঁ কইনাত খুৰী ঘৰতে বনালে দিয়ে আৰু কেতিয়াবা এনেকৈয়ে খোৱা হয় ৰাতিপুৱাবোৰ কাম কৰি কৰি এতিয়াহে আজৰি হৈছোঁ আৰু ইহঁতি নাই যিহেতু ল'ৰাটো যে ৰাতি কম্পিটিশ্যন এটা আছে সি তালৈ গ'ল আৰু স্বয়নজ্যোতিবোৰ লগত লৈ গ'ল ওচৰতে আছে সেইকাৰণে বোলো দুয়োটাকে লগত লৈছোঁ আৰু মই কাম বন কৰি এতিয়াহে আজৰি হৈ অলপ সকলো চাহকাপ খালোঁ আৰু আজি যে জন্মাষ্টমী বহুতখিনি ঘৰবোৰ চাফ চিকুণ কৰিবলগীয়া হৈছে আৰু ভৰাই দিম সেইটো কাৰণে অলপ যাযোগাৰ কৰিছোঁ তো সেই সৰুকৈ অকণমানকৈ ব্লগ এটা বনাওঁ বুলি ভাবিছোঁ আশা ৰাখিছোঁ আপোনালোকে চাব আৰু ভাল পাব তো বোলো এনেদৰে আৰম্ভণি কৰিছে ব্লগটো আৰু এয়া মই পায়স বনাব লৈছোঁ আৰু পায়সৰ কাৰণে প্ৰথমতে গাখীৰ দিছোঁ আৰু এইফালে অকণমান জন্মস্থান দিছোঁ বৰ বেছি পায়স বনোৱা নাই তাৰ মাজে মাজে আকৌ মই গোঁসাই ঘৰৰ এইখিনি বস্তু অলপ মানে পৰিপেটিকৈ কৰি দিছোঁ আৰু এইফালে নিজৰ ড্ৰেছটো পিন্ধি ল'লোঁ যিহেতু আজি জন্মাষ্টমী সেইটো কাৰণে এনেকেই মেখেলা চাদৰ পিন্ধি ল'লোঁ আৰু তাৰপিছত এই গধূলি হ'লেই এইফালে চাকিখন জ্বলাই লওঁ আৰু এইখিনি কাম কৰোঁতেও বহুতখিনি সময় গুচি যায় একেবাৰে অনি অকণমান নিয়মটো কৰি দিছোঁ বৰ বিশেষ তেনেকৈ নহয় সৰু সুৰাকৈ আৰু আৰু এইফালে মোৰ পায়সো ৰেডি হৈ গ'ল অলপমান অকণমান দি বনালোঁ বৰ বেছি ড্ৰাই ফ্ৰুটটো নাছিলে যিকেইটা আছিলে সেনেকেই দি বনাই থৈ দিওঁ এইফালে চাগিনাকৈ জ্বলাই আহিলোঁ আৰু আজি অকণমান পায়স অকণমান আগুৱাই দিছোঁ যিহেতু ভাদ মাহো আছে হৈ আছে আৰু জন্মাষ্টমী ফুৰি আছে তো সেইটো কাৰণে আৰু সৰুকৈ ব্লগ এটা আৰম্ভণি কৰিছোঁ আৰু গধূলি পঢ়াই ষ্টাৰ্টিং কৰিছোঁ মৰাইনা বিশেষ নহয় সিহঁতে দিনটো দেখুৱাই নাই জন্মাষ্টমী হিচাপে অকণমান ব্লগ হিচাপে আৰু আশা ৰাখিছোঁ আপোনালোকে চাব আৰু ভাল পাব আৰু প্ৰত্যেকৰে ঘৰতে আহিছে যিহেতু জন্মাষ্টমী পালন কৰা হয় আৰু বহুতে নামঘৰলৈও যে আমাৰ অৱশ্যে নামঘৰ অকণমান দূৰ সেইটো কাৰণে যোৱা নহয় তো ঘৰত অকণমান নিয়ম সভা কৰি দিছোঁ তো চাগিটিকৈ জ্বলাই আহিলোঁ তো পায়ন বনাইছিলোঁ পায়ন সিহঁতক দি লওঁ বিৰাট উৎপাত পৰি আছে পায়কৰ কাৰণে পৰা আহিছে লগে লগে চবেই পাই খাই লওঁ নলমা নলবা আৰু আজি যিহেতু ডিউটি নাই ঘৰত আছে সেইটো কাৰণে মিলি গৈছে নহ'লে ডিউটি পৰিছিলে লাগিলে আজি ঘৰত আছে আৰু এইফালে মই প্ৰসাদবোৰ এনেকৈ ভাগ কৰি দিছোঁ আৰু এয়া ওচৰৰ খৰিহিত ঘৰৰ কাৰণে এনেকৈ মানে আগভাগ ৰাখি থৈ দিছোঁ আৰু আজি জন্মাষ্টমীৰ কাৰণে ভাত বোলো নবনাওঁ সেইটো কাৰণে ভাত নাখাওঁ এইখিনি লুচি এনেকৈ বনাইছোঁ আৰু লুচি কেইখন কি হৈছে কিছুমান কেইখনমান ফুলিছে এইকেইখন ফুলিলে কিন্তু লাষ্টৰ যোনকেইখন মই খাইছিলোঁ একেবাৰে নুফুলিলে মানে লাষ্টৰ তেলখিনি আছিলে কমি গ'ল এইফালে ৰাজমাহ এনেই সৰু অকণমান বৰ বিশেষজ্ঞ নাই তাৰে আধা আছিলে অসমৰ ওচৰৰ ঘূৰিটো ঘৰতো দিলোগৈ আৰু এয়া এতিয়া একেবাৰে ৰাতি চাৰে দহটামানে বাজিছে আৰু গধূলি সময়ত ঠিক সেনেকৈ দিয়া নহ'ল আৰু ওচৰৰ ঘূৰিদহেত আহিলে আৰু সিহঁতৰ সৰু সৰু ল'ৰা ছোৱালীকেইটামান আহিলে সিহঁতকো প্ৰসাদ চাদ দিলোঁ আৰু আজিৰ যিহেতু জন্মাষ্টমী সেইকেইটা পাত পনা নাছিলোঁ লুচি আৰু ৰাজমাহ তৰকাৰী নিচিনা এখন বনালোঁ একদম চিম্পুলকৈ বনালোঁ আৰু মানে কিবাকিবি কৈ থাকোঁতে টাইমবোৰ গুচি গ'ল আৰু সেনেকৈ ভিডিঅ' কৰা নহ'ল আৰু আচলতে মোবাইল এডাল চাৰ্জো নাছিলে তো এতিয়া আজৰি হ'লোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিব ভাবিছোঁ ভিডিঅ'টো চাগে কেনেকুৱা মানে জনাব নাপাহৰিব ভালফালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি কোনোবা নতুনকৈ মোৰ চেনেলটোত আহিছে তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তো পুনৰ এটা নতুন ভিডিঅ' দি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ৰাখিছোঁ বাবাই